god, iman rod, iman kuchya brightness marise. Wah wah wah. Apuni joy hok, papa re. Guys, apuna lokar usrad moy ahi kolu notun eta video loi aru video to start koru. Iman je rod dise dekhise na iman rod ba mukhon risi. Mori jam de, mori jam. Aru Rodor কারণে মানে কি বাহিৰত ব্লগ বনাব কাৰণে টাইম নোহা হৈ গৈছে এনে টাইম মানে কি নুৱাৰা হৈ গৈছো কই ইমান ৰদ এতিয়া পৰা নহবা মই ব্লগটো ষ্টাৰ্ট কৰো আৰু মই এতিয়া আহিছো এটা জায়গাত যোনটো জায়গাত আমা হাহকপা পুৰা জিৰণি ল আছে পাৰিলে আপোনালোককো দেখুৱাইছো ৰবক আছে যাই ল আমা হাহগিতা পুৰা একদম বিন্দাস আছে আৰু কিন্তু গৰমত ছাকছন মুখখন কিমান মেলি আছে আজি ইমান গৰম দিছে ও কেনেকে যে আছে ইহতে বৰ বেয়া লাগে ইহতক লৈ মানে ইমান ছাকছন ৰডত আৰু এটাটো পুৰা বিন্দাস আছে ওপৰত আছে ভুলৰ ছাংখন আপোনালোকক নিশ্চয় প্ৰথম ভিডিঅট মানে ব্লগত দেখুৱাইছিলো আৰু তলত আছে আমাৰ হাঁহকেইটা এইকেইটা হাঁহ একদম গোটেইকেইটা বগা হ'ব যেতিয়া ডাঙৰ হ'ব কিমান মজা লাগিব ন মজা লাগিব আৰু হাঁহকেইটাক চিআইডি কৰিব লগা হৈছে কিয়নো আজি মা দেউতা কোনো নাই মা গৈছে আৰু দেউতাও গৈছে মৰিগাঁৱত মৰিগাঁও কিবা কাম আছে তো আজি চিআইডি ব্ৰাঞ্চত আছোঁ ঘৰৰ কমে দুশটামান হাঁহ আছে আমাৰ টোটেল দুশটাৰ ওপৰত আছে কিজানি এইবোৰ সৰু সৰুকৈ মায়ে পুহিছে পূৰা একদম হাঁহ পোহাত ব্যস্ত হাঁহ ছাগলী পাৰ ইফালে সৰু সৰু এইকেইটাতো ডাঙৰে হাঁহ সৰু হাঁহো বহুত আছে ঘৰত আছে বহুত নাই কিজানি কমে বিশটামান আছে তাৰপিছত গৰু চৰু পূৰা চিআইডি ব্ৰাঞ্চত মায়ে লগাই থৈ গৈছে তো ইহঁতক চাই চাই ভাবিলোঁ ব্লগটো বনাই দিওঁ হেল্ল' গাইজ কি খবৰ আশা কৰিছোঁ সকলোৰে ভাল আৰু লগতে মোৰতো বিন্দাছ ফুলৰ তলত বিন্দাছ হৈ আছোঁ বিন্দাছ কিনো ক'ম আৰু ইমান ৰ'দ দিছে তো এতিয়া মই ঘৰলৈ যাওঁ যাই কৰি কি কি কৰোঁ বা নকৰোঁ চাই লওক কিবা কাম চাম আছে যদি কৰিব লাগিব গাইজ এয়া ধৰিব পাৰিছেনে আমাৰ গৰু অৱস্থা চাওঁ পিছফালে পূৰা তহিলং কৰি গৈছে এতিয়া যদি তাইক ভালদৰে খেদি দিয়া যায় ধাপ ধুপকৈ পৰিব চাব এনেকুৱাই জ্বলা হয় ঘৰত যেতিয়া মা দেউতা বা গৃহস্থ মানুহজনী নাথাকে তো এনেকুৱাই জ্বলা হয় এতিয়া তিনি চাৰিবাৰ সাৰিছোঁ বান্দাখন এই গৰুজনী হাঁহি আহি শেষ কৰি দিয়ে মানে কি কম কাম ইমান বাঢ়িছে এয়া আমাৰ গুণগুণে পুৰা পেষ্টি খাই আছে তাইক দেখি এটা কথা মনত পৰিল সৰুকালত যে কৃষ্ণ একদম দৈ চুৰ কৰি খায় মাখন চুৰ কৰি খায় তেনেকুৱাই লাগিছে আৰু আনফালে ভণ্টি আইতা তামাম ব্যস্ত টিভিত বা চিৰিয়েলত ইমান যে মগ্ন দুইজনী ঘৰৰ চব মানুহ তামাম বিজি টিভি চোৱাত মই কি কৰিম গাইজ ভণ্টিহঁতে কিবা কিবি বনাই আছিলে আমাৰ ঘৰতে তাই কিবা কিবি বনাইছে আৰু এতিয়া মই আহিছোঁ আমাৰ পুখুৰীত মানে এখন জাল পাতি থৈ দিছে দেউতাই ৰাতিপুৱাই পাতিছিলে আৰু এতিয়া যাওক চাওক কি পাওঁ নাপাওঁ দেখুৱাই আছোঁ আপোনালোকক গাইজ ইফালে চবফালে পানী আগৰফালে গৈ আছে ভণ্টি আৰু কোনে যাব দিছিল তোমাক কোনে যাব দিছিল কোনে বেকাৰ পানীত নামা নিচিনাও হ'ল ভালো লাগিল কিন্তু উপায় নাই আৰু নামিলোৱে যেতিয়া তাৰ পাছতে মাছ দুটা পালোঁ আপোনালোকক কৈছোঁৱে কিজানি মাছকেইটা আনিব নোৱাৰিলোঁ যেতিয়া এতিয়া আপোনালোকক ইয়াৰ ভিউটো দেখুৱাওঁ চবফালে পানী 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 আমাৰ পুখুৰীত বহুতখিনিয়ে মাছ দিয়া গৈছিলে আৰু এই পানীখিনিয়ে চব ধ্বংস কৰি দিলে এইখিনিতে অট'মেটিক এই মাটিখিনি দেখিছেনে এইখিনি মানে মাটি দি বান্ধি দিছিলে আমাৰ ককাহঁতৰ দিনৰে আৰু এবাৰ যোনটো বানপানী আহিছিল কেইদিনমানৰ আগত হৈ গ'ল আৰু সেই বানপানী গোটেই মাটি ভাগি দিলে আৰু আমাৰ এই পুখুৰীটোত গোটেই টোতে মাছ দিয়া হোৱা আছিল তাৰপাছতে গোটেই মাছ ধ্বংস বানপানীয়ে চব শেষ কৰি দিলে আৰু এতিয়াও চব মাছখিনি চব মাছেই ওলাই যোৱা নিচিনা হৈছে ইয়াতে ভেটি ভেটা বুলি কয় আমাৰ ইয়াতে এইটো ওপৰত ভেটা দিছিলে মানে এইখিনিতে কিন্তু গোটেই বানপানী অভাৰ হ'ল ভেটা ভাগি গ'ল এতিয়া দেউতাই কিবা কৰি ভেটা দিবলৈ চেষ্টা কৰিছিল উপায় নাই আৰু ভাগি গ'ল ইয়াত দেখিছেনে কিমান ধুনীয়া আৰু আমাৰ হাঁহকেইটা তামাম বিন্দাছ এই যিমান পানী আছে সিমান নলৈকে আমাৰ হাঁহ গোটেই
বৰ গুছি যায় গ খেহন্তৰে এটা সাইডৰ বাই ভাল হৈছে মানুহৰকে খেহন্তৰে বহুত বহুত ভাল হৈছে মানে আৰু ইফালে ভন্টি তামা ব্যস্ত চলো এতিয়া গাপাত ভালদৰে ধুইলো তাৰ পাছত যাম ভন্টিহঁতৰ ঘৰত ৰবাব টেঙা খাব যাম তাৰ পাছত যাম বজাৰত তো ভিডিঅটো চাই থাকিব এতিয়া নহবা যাওঁ শেষলৈকে চাই থাকিব গাইছ এটা কথা কওঁ আপোনালোকে বহুতেই ভিডিঅ' চায় আৰু বহুতেই ভিডিঅ'বোৰ ভাল পায় নে বেয়া পায় সেইবোৰ নাজানো কিন্তু ভিডিঅ'বোৰ চাই মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে আৰু লগতে লাইক নিদিয়ে আপোনালোকে অলপতো ছাবস্ক্ৰাইব কৰক লাইক দিয়ক আপোনালোকে বেয়া পালে ডিছলাইক দিব ভাল পালে লাইক দিব আৰু ছাবস্ক্ৰাইব নকৰিলে আমি মটিভেশ্যন কেনেকৈ পাম যদি মানে আপোনালোকে ভাল পায় তো ছাবস্ক্ৰাইব প্লিজ কৰি দিব তেতিয়াহে আমি আগুৱাই যোৱাত সহায় হ'ব আপোনালোকে যদি ছাপোৰ্ট নকৰে আমিনো কেনেকৈ আগুৱাই যাওঁ আপোনালোকৰ কাৰণেতো আমি আছোঁ ন তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু তামাম ৰত কথাখিনি ক'ব পৰা নাই আপোনালোকক তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ কাৰণে আমি আছোঁ তো যদি আপোনালোকে ছাবস্ক্ৰাইব নকৰে আমাক আপোনালোকে যদি আমাক হেল্প নকৰে কোনে কৰিব মোৰ ভিডিঅ'বোৰ বহুতেই চায় কিন্তু মই নাজানো ভাল পায় বেয়া পায় একো কমেণ্টেই নিদিয়ে ভাল পায় বেয়া পায় কমেণ্ট দিয়ক ভাল লাগিলে লাইক দিয়ক বেয়া লাগিলে ডিছলাইক দিয়ক ন' টেনশ্যন বেয়া নাপাওঁ বেয়া ভাল থাকে চবৰে মাজতে প্লিজ ছাবস্ক্ৰাইব কৰি দিব মানে আজি চেণ্টি ফলা নিচিনা হৈ গৈছে আৰু কিন্তু মানে মনৰ কথাটো কোৱা হৈছে এতিয়া মা গুনু গুনু আহা সদায় ছোৱালীজনী তামাম খং কৰি আছে আজি মাৰিলোঁ যে তাৰমানে খং এফালে ভণ্টিয়ে পুৰা কাটাত ব্যস্ত তাই এটা ষ্টাইলে কাটিব আৰু মই বেলেগ এটা ষ্টাইলে দুটা কাটিম দুটা বেলেগ বেলেগ ষ্টাইলে কাটিম আৰু এটা বস্তু দেখুৱাই আছোঁ ৰ'ব সৰুতে আমি ৰবাব টেঙা কি কওঁ এনেকৈ ল'ম লৈ পেলাই কাবা এটাক মাতোঁ আৰু উদাহৰণস্বৰূপে আমাৰ গুণগুণ গুণগুণ ফলালে মাতোঁ কথা কোৱা চবৰে ধুনীয়াকৈ এনেকৈ কৈ দিওঁ পুৰা একদম ওলাই যায় চবৰ চবত ধৰি যায় বঢ়িয়া লাগে খেলি একদম ৰবাব টেঙাৰ লগত খেল হয় বহুত ধৰি যায় ফালে খৰিত আমাৰ মোবাইল চোৱাত ব্যস্ত এতিয়া মই কাটিম সেইটো কেনেকৈ কাটোঁ আপোনালোকক দেখুৱাই আছোঁ বেলেগ ষ্টাইলে কাটিম বহুতে কাটিব জানে মই তেওঁ দেখুৱাই দিম আৰু ইমান ধুনীয়া মিঠা আৰু দেখি কি পেলাই একদম জিভা পানী পৰি গৈছে বহুত ধুনীয়া মিঠা আৰু কিজানি বহুতৰে এয়া জিভা পানী পৰি গৈছে দেখোঁতে এতিয়া গোটেইখিনি ভালদৰে জলকীয়া চলকীয়া দি তাৰপিছতে সানো আৰু ভণ্টিক কৈছোঁ কলপাত আনিব বেছি সময় থাকিলে টিটিকি লাগিব সেয়েহে পটককৈ কৰোঁ আৰু খোৱা সময়ত আকৌ দেখুৱাম সঁচাই লাগিছে বহুত জ্বলাইছে মই লাগিছেনে গাইছা বহুত জ্বলা লাগিল
লগতে এটা লৈও আহিলোঁ আৰু গুনগুনে এখন মাৰি হাদৰ এতিয়া যাও ঘৰলৈ বহুত কাম আছে লগতে জ্বলাও বহুত লাগিছে গাইজ মই ঘৰ আহি পালোঁ আৰু এটা কথা সোধোঁ সঁচা কথা ক'ব দেই কাৰ কাৰ বাৰু টেঙাখিনি কটা সময়ত আৰু মই খোৱা সময়ত লোভ লাগিছে সঁচাকৈ কওকচোন সঁচাকৈ কওকচোন মোৰতো মতে 80% মানুহৰ একদম জীৱাপানী পৰি হেৰি হৈ গৈছে হাওহাও লাগিছে মোৰ মতে আৰু দেই বেলেগৰ মতে কি হয় নাজানো তো এতিয়া মই ধুনীয়াকৈ কাম চামখিনি কৰোঁ কৰি এঠাইত যাবলগীয়া আছে যদি যাওঁ আপোনালোকক দেখুৱাম যদি নাযাওঁ আৰু দুখ লাগিব মই এতিয়া যাম ভণ্টিহঁতৰ মামায়েকৰ ঘৰত তাই কিবাকিবি কাম আছে তাই কিতাপ আনিব লগা বোলে কালিৰ পৰা সিহঁতৰ স্কুল খুলিব হায়াৰ ছেকেণ্ডেৰী তাই বা টেনত সেয়েহে স্কুল খুলিব বোলে আৰু তাইৰ লগত মই বোলে যাব লাগে গাইছ আমি গৈ আছোঁ সৰুমাই মামাকৰ ঘৰত আৰু সৌমাই আজি চাইকেল চলাইছোঁ মই উঠিছোঁ ভাল লাগিছে এইফালে ধৰিব পাৰিছেনে চব চাইডে পানী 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 চব চাইডে পানী পানীয়ে বহুত এবাৰ এইটো বছৰ বহুত অনিষ্ট কৰিছে কিন্তু দেই আৰু ইয়াতে সৰু চাহ কাছ এটা আছে ভাল লাগিছে দেখি গাখীৰ চাহ একাপ দিয়াৰ কাৰণে থেংক ইউ তাৰ ভিডিঅ' কৰোঁতে কৰোঁতে চাহে ঠাণ্ডা হৈ গ'ল গ বাপ্পাৰে চাহ ইমান ভৰ্তি কৰি কৈ দিছে কি হৈ থকা হৈছে খালি জ্বৰ শুং হয় উঠোঁতে জ্বালা গাটো জ্বৰ জ্বৰ লাগিলে উঠোঁত সেইটো চিহ্ন দিয়েই ইহঁতে এনেকৈ খেলি থকা আমাৰ আগৰ দিনলৈ মনত পৰি যায় আগতে একদম জঁপিয়াই জঁপিয়াই খেলি আছিলোঁ ইয়াৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে আৰু সবফালে ডেক মেচিন বজাই আছে এতিয়া ভণ্টিয়ে মোক পাত ফুলৰ গছ এডাল দিব কতে আনিব গৈছে আৰু লৈ ঘৰলৈ যাম চলো যাওঁ দিয়া গাইছ মই আহি পালোঁ ঘৰত আৰু ঘৰত আহোঁতে আহোঁতে এন্ধাৰে হৈ গ'ল তো মই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আজি কি কি কৰিলোঁ আপোনালোকে দেখিলে ন দিনটো 12 বজাৰ পৰা মই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু এতিয়া আপোনালোকৰ ওচৰত একদম শেষৰ সময়লৈকে আহি গ'লোঁ প্লিজ মোৰ ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব আপোনালোকে নাচালে কিন্তু মোৰ বহুত বেয়া লাগে আৰু চাই যেতিয়া ভিডিঅ'টো লাইক কমেণ্ট বা ভাল লাগিছে বেয়া লাগিছে একো এটা নকয় আৰু মোৰ মনটো আৰু বেয়া লাগে চ' মই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু লগতে আৰু এটা কথা কওঁ বেয়া পালে ডিছলাইক মাৰি দিব তো এতিয়া নহবা বাই বাই